600 কোটি টাকা ব্যয় সাপেক্ষে বিশ্বমানৰ খেলপথাৰলৈ উন্নীত হ'ব নেহৰু ষ্টেডিয়াম আমিনগাঁও চন্দ্ৰপুৰত হ'ব সৰুসজাই সদৃশ মাল্টিপল ষ্টেডিয়াম সৰুসজাইত অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সম্প্ৰতি চলি থকা খেল মহাৰণৰ প্ৰসংগ উল্লেখ কৰি খেলৰ প্ৰতি নৱপ্ৰজন্মই দেখুৱা উৎসাহ সমাজৰ বাবে আশাব্যঞ্জক বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে কয় বৰ্তমান ৰাজ্যৰ লৰাছোৱালী ড্ৰাগছ নিচাৰ পৰিৱৰ্তে খেলিবলৈ আকৃষ্ট হৈছে সৰুসজাইত অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হৈছে অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি অনুষ্ঠান এই অনুষ্ঠানতে মুকলি কৰা হয় হাই পাৰফৰম্যান্স স্পোৰ্টস ট্ৰেনিং এন্ড ৰিহ্যাবিলিটেশন প্ৰোগ্ৰামৰো অনুষ্ঠিত হৈছে এই অনুষ্ঠান অনুষ্ঠানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উপস্থিত থাকে অলিম্পিক স্বৰ্ণজয়ী অভিনৱ বিন্দ্ৰা গুৱাহাটীৰ পৰা উৎপল হালৈ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ছশ কোটি টকা ব্যয় সাপেক্ষে বিশ্বমানৰ খেলপথাৰলৈ উন্নীত হ'ব নেহৰু ষ্টেডিয়াম আমিনগাঁও চন্দ্ৰপুৰত হ'ব সৰুসজাই সদৃশ মাল্টিপল ষ্টেডিয়াম সৰুসজাইত অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সম্প্ৰতি চলি থকা খেল মহাৰণৰ প্ৰসংগ উল্লেখ কৰি খেলৰ প্ৰতি নৱপ্ৰজন্মই দেখুৱা উৎসাহ সমাজৰ বাবে আশাব্যঞ্জক বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে কয় বৰ্তমান ৰাজ্যৰ লৰাছোৱালী ড্ৰাগছ নিচাৰ পৰিৱৰ্তে খেলিবলৈ আকৃষ্ট হৈছে সৰুসজাইত অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হৈছে অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি অনুষ্ঠান এই অনুষ্ঠানতে মুকলি কৰা হয় হাই পাৰফৰম্যান্স স্পোৰ্টস ট্ৰেনিং এন্ড ৰিহ্যাবিলিটেশন প্ৰোগ্ৰামৰো অনুষ্ঠিত হৈছে এই অনুষ্ঠান অনুষ্ঠানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উপস্থিত থাকে অলিম্পিক স্বৰ্ণজয়ী অভিনৱ বিন্দ্ৰা গুৱাহাটীৰ পৰা উৎপল হালৈ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট ছশ কোটি টকা ব্যয় সাপেক্ষে বিশ্বমানৰ খেলপথাৰলৈ উন্নীত হ'ব নেহৰু ষ্টেডিয়াম আমিনগাঁও চন্দ্ৰপুৰত হ'ব সৰুসজাই সদৃশ মাল্টিপল ষ্টেডিয়াম সৰুসজাইত অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি কৰি ঘোষণা মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সম্প্ৰতি চলি থকা খেল মহাৰণৰ প্ৰসংগ উল্লেখ কৰি খেলৰ প্ৰতি নৱপ্ৰজন্মই দেখুৱা উৎসাহ সমাজৰ বাবে আশাব্যঞ্জক বুলি মন্তব্য কৰে মুখ্যমন্ত্ৰীয়ে কয় বৰ্তমান ৰাজ্যৰ লৰাছোৱালী ড্ৰাগছ নিচাৰ পৰিৱৰ্তে খেলিবলৈ আকৃষ্ট হৈছে সৰুসজাইত অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ উদ্যোগত অনুষ্ঠিত হৈছে অলিম্পিক ভ্যালুজ এডুকেচন প্ৰগ্ৰাম মুকলি অনুষ্ঠান এই অনুষ্ঠানতে মুকলি কৰা হয় হাই পাৰফৰম্যান্স স্পোৰ্টস ট্ৰেনিং এন্ড ৰিহ্যাবিলিটেশন প্ৰোগ্ৰামৰো অনুষ্ঠিত হৈছে এই অনুষ্ঠান অনুষ্ঠানৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ লগতে উপস্থিত থাকে অলিম্পিক স্বৰ্ণজয়ী অভিনৱ বিন্দ্ৰা গুৱাহাটীৰ পৰা উৎপল হালৈ ৰিপোৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট